আপনি কনসিস্টেন্টলি প্রেয়ার করে প্রার্থনা করে অ্যাকচুয়ালি, কিন্তু মাত্র প্রবলেম আহিলে প্রার্থনা করে আপনি, যেটা আপনার ভাল দিন আসলে একু প্রবলেম নাই আপনার, তেতে আপনি মস্তি করে ঈশ্বর কোন বলে আপনি মনত নাই অ্যাকচুয়ালি। আর সেখানে ফুলিশনেস আমি হয়ে না যাম অ্যাকচুয়ালি, জীবনত যেগুলা কাম করিব লাগে সেখানে নকরো, তারপর ঈশ্বর আশীর্বাদ বিচারি থাকো আমি অ্যাকচুয়ালি, নাথিং উইল ওয়ার্ক আউট অ্যাকচুয়ালি। ওকে, অর্থাৎ স্ট্রং হোল্ড দুর্গ মানে কি, এটা হচ্ছে একটা ভুল ধারণা, আপনার ভুল চিন্তাধারা। ফর এক্সাম্পল, যে মই একো নকৰিলেও জীবনত সাকসেস হম যে আপনি ভাবি আছে, এটা আপনার স্ট্রং হোল্ড হয় একচুয়ালি, ভুল ধারণা হয় একচুয়ালি। বেস্ট অন লাইস, মিছার উপর প্রতিষ্ঠিত হয়েছে, অ্যান্ড ডিসেপশন, ভ্রান্ত ধারণার উপর প্রতিষ্ঠিত হয়েছে। অ্যান্ড ইন দ্য কিংডম অফ গড, ঈশ্বরের রাজ্যত, এ লাই ইজ নট অ্যান ইনকারেক্ট স্টেটমেন্ট। ঈশ্বরের রাজ্যত ভুল মানে এটা মিছা কথা নহয় বা ভুল ধারণা নহয়। বাট এনিথিং গড ডিড নট সে, যিকোনো কথা ঈশ্বরে কোৱা নাই সেইটোৱে মিছা হয় একচুৱেলি। লাগিলে হাউ ট্রু এণ্ড সোশ্যলজিকেলি একচেপ্টেড ইট ইজ ইন দ্য ওয়ার্ল্ড, পৃথিৱীত কিমান সঁচা এইটো আৰু কিমান একচেপ্টেড, গ্ৰহণযোগ্য, কিন্তু যদি ঈশ্বৰে কেনেবাকে কোৱা নাই, ঈশ্বৰৰ আই যদি এইটো মিছা হয় একচুৱেলি। প্ৰাইজ দ্য লর্ড, হালেলুয়া। ফর এক্সাম্পল, আজি আমি একটা ওয়ার্ল্ডত আছো আর ওয়ার্ল্ডে আমাক ইকুয়ালিটিত লৈ আহি আছে একচুয়ালি, ইকুয়াল রাইটস, হাজবেন্ড এন্ড ওয়াইফ। সো আমি পৃথিবী হিতে আমাক কনসেপ্ট দিয়ে আছে যে ওকে সব সমান আছে, দ্যাটস রাইট, ঈশ্বরেও কৈছে। বাট আমার বাইবেলে কৈছে যে হাজবেন্ড ইজ দ্য হেড অফ দ্য ফ্যামিলি একচুয়ালি, ওকে, হাজবেন্ড। গতিকে পৃথিবীয়ে যিমান একসেপ্ট করলেও এই ঈশ্বরের দৃষ্টিতে তো সঁচা নহয় একচুয়ালি। বাইবেলে কৈছে হি ইজ দ্য হেড একচুয়ালি, হেড মানে বসর কথা কোৱা নাই, বাট দ্য হি ইজ দ্য ওয়ান একচুয়ালি, যাক ঈশ্বরে এস্টাব্লিশ করেছে তার। ওকে, লেসবিনিজম, যে গেইজিম আহিছে পৃথিবীত, হয়নে, লড়া লড়া বিয়া পাতিব পারে, ছোৱালী বিয়া পাতিব পারে, হয়নে, পৃথিবী একসেপ্ট করেছে আজি, ঈশ্বরের কারণে এই টেরিবল সিন হয় একচুয়ালি, ভয়ঙ্কর পাপ হয় একচুয়ালি, এই পৃথিবীর কারণে একসেপ্টেড হব পারে, বাট ইট ইজ ভায়োলেশন অফ গডস স্ট্যান্ডার্ড বলে কোয়া আছে। ওকে, ডাইভোর্স, ঈশ্বর দৃষ্টি পৃথিবীত গ্রহণযোগ্য হয়, ঈশ্বরের দৃষ্টিত পাপ হয় একচুয়ালি। ওকে, নো মেটা হু ইউ আর, আপনি মেন অফ গড হব পারে, জুন হব পারে, বাট ইট ইজ এগেইনস্ট গডস ওয়ার্ড, এই ঈশ্বরের বাইকর এগেইনস্ট হয় একচুয়ালি। ওকে, আর ইয়াক আমি মিছা বলে কৈছো, পৃথিবীর দৃষ্টিত সঁচা কিন্তু ঈশ্বরের দৃষ্টিতে মিছা হয় একচুয়ালি। এন্ড দ্য ওয়ার্ড ডিসেপশন, আর যে শব্দ আমি ডিসেপশন বলে কৈছো, ভুল ধারণা, ইয়ার অর্থটো হয়েছে বিলিভিং এ লাই, মিছাকে সঁচা বলে বিশ্বাস করে থাকা একচুয়ালি, মিছা কথা এটাকে আপনি সদায় ভাবি আছে যে মই হয়েছো। আর যে আজ টেট দিবলে কৈছে, বহুত স্টুডেন্টে সিলেবাস কমপ্লিট নকৰি পেলাই কৈছে একচুয়ালি, বহুত স্টুডেন্টে, আর কৈছে প্রার্থনা করব, ফেল করব। ওকে, রিয়েলি, ঈশ্বরে যদি দয়া নকরে রিয়েলি ফেল করব, কারণ চিটিং করেছে একচুয়ালি, আর চিটিং তো ঈশ্বরের দৃষ্টিত পাপ হয় একচুয়ালি, আর পাপ করা মানুষক ঈশ্বরে সাপোর্ট করব নোৱাৰে। আপনি পরীক্ষা দিবলে যায় একচুয়ালি, গোটেই বছর পায় আপনি সিলেবাস কমপ্লিট নকরে, আপনি আপনি ঠগিছে নিজকে, আর এজন মিছলিয়া মানুষক ঈশ্বরে সাপোর্ট করব নোৱাৰে, দ্যাটস রাইট, দ্যাটস ট্রু। বাট কিবা এটা কারণত আপনার বেমার হয়ে গেল, আপনার প্রবলেমস হয়ে গেল, তার কারণে আপনি পড়ব নোৱাৰিলে, ঈশ্বরে দয়া করব আপনাকে একচুয়ালি, আর সেইকাৰণে বহুতে কান্দি কান্দি প্রার্থনা করার পিছতো যেটা পরীক্ষা ফেল করে কয় মই ইমান প্রার্থনা করিলো, কারণ আপনি ভায়োলেট করেছে ঈশ্বরের রুল একচুয়ালি। ঈশ্বরে তেওঁর রুল ব্রেক করা মানুষক তেওঁ সাপোর্ট করব নোৱাৰে, কারণ বাইবেলে কৈছে গড কেনট বলে কৈছে ব্রেক হিজ ওয়ার্ড, তেওঁর বাক্য তেওঁ ভাঙিব নোৱাৰে, কারণ যদি তেওঁ ভাঙি দিয়ে পাপ করব একচুয়ালি তেওঁ। ঈশ্বরে কৈছে তেওঁ নিজৰ নামত কেউ নিজৰ বাক্য উপরত ৰাখিছে একচুয়ালি, আর সেইকাৰণে যেতিয়া আপনি রুল ব্রেক করব রেডি থাকিব আপনি একচুয়ালি কনসিকুয়েন্সি আহিব কারণে লাইফত। মই এনয়েন্টেড প্রিচার হবলে বিচাৰো, কিন্তু মই স্টাডি নকৰো, মই ইয়াত আহি পেলাই পাওয়ার দেখাব বিচাৰো, হয়নে, হাফ ফুলিছ এইটো একচুয়ালি, কিমান ফুলিছ হব এইটো। আপনি মেবি আমি কেতিয়াবা ঈশ্বর এনয়েন্টেড ডাকবিলাকক দেখি পেলাই ভাবো ময়ো তেনেকুৱা করিম, হয়নে, বাট বিহাইণ্ড দ্যাট তার পিছত স্যাক্রিফাইসটো আমি করব নিবিচাৰো। ঈশ্বরের রাইজত এটা রেজিস্টার আছে একচুয়ালি, আর সেই রেজিস্টারত যদি আপনার নাম কপি নহয়, আপনার ট্রাবলর সময় তাত রেজিস্টার চেক করা হয় একচুয়ালি। হালেলুয়া, আপনি কনসিস্টেন্টলি প্রেয়ার করে প্রার্থনা করে একচুয়ালি, কিন্তু মাত্র প্রবলেম আহিলে প্রার্থনা করে আপনি, আপনার রেজিস্টার যেটা খোলা যাব আপনার নাম তাত নাই, যেটা আপনার ভাল দিন আসলে একু প্রবলেম নাই আপনার, তেতে আপনি মস্তি করে ঈশ্বর কোন বলে আপনি মনত নাই একচুয়ালি, আর তেতিয়া ঈশ্বরের দয়া, মাত্র আপনাক ঈশ্বরের দয়ায় বসাব পারে একচুয়ালি,
আর সেইকাৰণে ফুলিশনেছ আমি হৈ নাযাম একচুৱেলি জীৱনত যিবিলাক কাম কৰিব লাগে সেইখিনি নকৰোঁ তাৰপিছত ঈশ্বৰৰ আশীৰ্বাদ বিচাৰি থাকোঁ আমি একচুৱেলি নাথিং উইল ৱৰ্ক আউট একচুৱেলি অ'কে আৰু ইয়াক ডিচেপশ্যন বুলি কোৱা হয় ইন দ্য প্ৰেজেন্স অফ গড আমি কেতিয়াবা ঈশ্বৰৰ উপস্থিতিত যেতিয়া আহি যাওঁ আমি ভাল ফিলিংছ হয় ঈশ্বৰৰ বাক্য শুনি থাকিলে আৰু এনেকুৱা লাগে যে মই এই কামবিলাক আজিৰ পৰা কৰিম কিন্তু আপুনি গৈ পেলাই কালিৰ পৰা আকৌ একেই আপোনাৰ যিটো আগৰ নিচিনা কথা আছিলে একেই আৰম্ভ হৈ গ'ল যি কাম আছিলে আৰম্ভ হৈ গ'ল একেটা কথাকে আপুনি ৰিপিট কৰি থাকে একচুৱেলি লাইফটো কমপ্লিট সেইটোৱে কি হৈছে যদি আপুনি প্ৰশ্ন কৰে ষ্ট্ৰং হোল্ড আপোনাৰ ওচৰত ষ্ট্ৰং হোল্ড আছে একচুৱেলি ষ্ট্ৰং হোল্ড মানে কোনোবাই আপোনাক ষ্ট্ৰংলি হোল্ড কৰিছে ধৰিছে আপোনাক কোনোবাই আৰু এইটো মাত্ৰ নাইচ মেছেজ আৰু কেইটামান প্ৰাৰ্থনাই আপোনাক ভাঙি দিব নোৱাৰে একচুৱেলি অ'কে তাৰ উপায় বিচাৰে মাজে মানে কেনেকৈ ইয়াক ভাঙিব পৰা যায় একচুৱেলি লিচন ভেৰি কেয়াৰফুলি অ'কে কাৰণ আপুনি সদায় আহে চাৰ্চত আপোনাক ভাল লাগে একচুৱেলি কথাবোৰ শুনি আৰু ভাবে মই আজিৰ পৰা মোৰ জীৱন চেঞ্জ হৈ যাব কিন্তু কালি গৈ পেলাই কালিটো বাদেই দিয়া চাৰ্চৰ পৰা গৈ পেলাই আৰু একেটা কথাই ওলাই গ'ল হয়নে কথাত যেনেকৈ আমি হাজবেণ্ড এণ্ড ৱাইফ বুলি কৈছে আমি যেনেকৈ কথা পাতোঁ ন' ৰেচপেক্ট একো ৰেচপেক্ট নাই আমাৰ মাজত একচুৱেলি আৰু সেইকাৰণে আমাৰ জীৱনত একচুৱেলি ভাল ৰিলেশ্যনশ্বিপ গঢ় লৈ নুঠে একচুৱেলি একেটা একচুৱেলি আৰু ই কি হৈ আছে যদি আমি দেন আমি ট্ৰাই কৰোঁ ডিছকাৰেজ হওঁ একচুৱেলি আৰু ভাবোঁ যে ঈশ্বৰে মোক সহায় কৰা নাই আৰু চাইলেণ্টলি আমি এই কণ্ডিশ্যনটোক একচেপ্ট কৰি দিওঁ একচুৱেলি এনেকুৱাই হয় চাগে আৰু হয়নে মানে দেওবাৰে ভাল দেখে তাৰপিছত আৰু চব একেই থাকে হয়নে তো আপুনি নিজৰ জীৱন তেনেকুৱা বুলি ভাবি পেলাই আনক তেনেকুৱা নাভাবিব একচুৱেলি ন এনেকুৱা নহয় একচুৱেলি অ'কে অ'কে দেন দিছ ইজ দ্য গেম প্লেন অফ দ্য ডেভিল এইটো ঈশ্বৰ চৈতানৰ গেম প্লেন হয় একচুৱেলি আৰু যাৰ নাম হৈছে ষ্ট্ৰং হোল্ড আৰু চৈতানৰ ইৰাদা একদম চাপ আছে আপোনাৰ কাৰণে আপুনি ভাবে নেকি চৈতানে আপোনাক ভাল পায় ঘিণ কৰে আপোনাক একচুৱেলি ভালকৈ মনত ৰাখিব চৈতানে আপোনাক ঘিণ কৰে একচুৱেলি কেলৈ যদি আপুনি প্ৰশ্ন কৰে আপোনাক ঈশ্বৰৰ প্ৰতিমূৰ্তিত নিৰ্মাণ কৰা হৈছে একচুৱেলি অলপ চান্স পালে আপোনাক ডিষ্ট্ৰয় কৰি দিব একচুৱেলি অকণমান বেছি নালাগে এভৰি টাইম আপোনাৰ জীৱন নষ্ট কৰাৰ পিছত লাগি আছে তেওঁ একচুৱেলি কেনেকৈ আপোনাৰ ফেমিলি তেওঁ বৰবাদ কৰিব একচুৱেলি কেনেকৈ চাৰ্চ ডিষ্ট্ৰয় কৰিব একচুৱেলি আৰু আপুনি আপুনি এবাৰ ভাবক একচুৱেলি আপুনি পাৰ্চনেলি যদি আপুনি প্ৰব্লেম আছে আপুনি ঘৰখনত প্ৰব্লেম বনাই দিব একচুৱেলি আপোনাৰ ঘৰ প্ৰব্লেম মানে চাৰ্চ প্ৰব্লেম এখন চাৰ্চ প্ৰব্লেম মানে চ'চাইটি প্ৰব্লেম মানে নেশ্যন প্ৰব্লেম আমাৰ প্ৰব্লেমটো গোটেই আমি কেতিয়াবা চৰকাৰক দি মানে ক্ৰিটিচাইজ কৰি থাকোঁ এইখন চৰকাৰ তেনেকুৱা এইখন চৰকাৰ আপুনি ভাবিছে মই কেনেকুৱা মোৰ ঘৰখনত যে মই অশান্তি কৰি থাকোঁ মানে আৰু সেইটোৱে কাৰণ হয় আমাৰ দেশ অশান্তিত থকাৰ একচুৱেলি আপুনি আৰু মই হয় একচুৱেলি হালেলুয়া প্ৰেইজ গড অ'কে ইফ ইউ লিচেন টু দ্য ডেভিল আমি যদি চৈতানক শুনি থাকোঁ সদায় তেওঁ আমাক সদায় টেম্পৰৰী ছেটিছফেকশ্যন দিয়ে ক্ষণস্থায়ী অলপ সময় বিৰাট ভাল লগায় চৈতানে আমাক একচুৱেলি কিন্তু তাৰ পে'মেণ্ট গোটেই জীৱন ল'ব আপোনাৰ পৰা একচুৱেলি গোটেই জীৱন হালেলুয়া এক্সাম্পল আমি যদি কেনেবাকৈ একচুৱেলি আমি জীৱনত ঈশ্বৰ এগেইনষ্টত গুচি যাওঁ কিছুমান স্পিৰিট ডেমনিক স্পিৰিটবিলাকক আমি এলাউ কৰোঁ একচুৱেলি আমাৰ জীৱনত আহিবৰ কাৰণে ফৰ এক্সাম্পল আমি লাইক যেনেকৈ প্ৰনগ্ৰাফি এটা আমি যিবিলাক বেয়া মুভি চাই থাকে আমাৰ ল'ৰা ছোৱালী ইটছ এন স্পিৰিট একচুৱেলি এইটো আত্মা হয় আজি আপুনি এলাউ কৰিছে আপুনি নিজেই আপুনি জানে ই গোটেই জেনেৰেশ্যন ফ'ল' কৰিব আপোনাৰ লগতে আপুনি পিছত আপোনাৰ ল'ৰা ছোৱালীক ভাবিব ই কেলৈ এনেকুৱা কৰে আপুনিয়ে আৰম্ভ কৰিছিলে আপুনি ভাবিছে এইটো জাষ্ট এনেই হৈ যায় ন ইটছ এ স্পিৰিট এইটো আত্মা হয় একচুৱেলি আৰু সেইকাৰণে এইটো ফ'ল' কৰি থাকে ফৰ এক্সাম্পল আমি কেতিয়াবা দেখোঁ একচুৱেলি যে কোনোবা ল'ৰা ছোৱালী বিয়া পতাৰ আগত তেনেকৈ হৈ যায় তেওঁলোকৰ ফিজিকেলি তেওঁলোকে ৰিলেটেড হৈ যায় আৰু তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক পিছত তেনেকৈ দেখে একচুৱেলি কাৰণ এইটো স্পিৰিট আপোনাৰ লগতে শেষ কৰি নিদিয়ে একচুৱেলি সি কণ্টিনিউ ফ'ল' কৰিব আপোনাৰ জেনেৰেশ্যন একচুৱেলি আপুনি আজি আপোনাৰ হাজবেণ্ডক ডিছৰেচপেক্ট কৰি থাকে একচুৱেলি এইটো স্পিৰিটহে হয় আত্মাহে হয় একচুৱেলি ই আপোনাৰ ছোৱালীৰ লগত যাব একচুৱেলি দেহেজ হিচাপে একচুৱেলি দেটছ দ্য থিং আৰু সেইকাৰণে যদি আমি এলাউ কৰি দিম আজি আপুনি যেতিয়া বুঢ়া হ'ব এতিয়া খুব এনজয় কৰিছোঁ আমি হয়নে আপোনাৰ ল'ৰা ছোৱালীয়ে আপোনাক শান্তি নিদিব জীৱনত একচুৱেলি যি যি আপুনি কৰি আহিছে চব বুলি কৈছে তাৰ লগে লগে আৰু সাতটামান দুষ্ট আত্মা তেওঁলোকৰ লগ ল'ব একচুৱেলি ডোণ্ট প্লে উইথ ডেইমনছ তেওঁবিলাকৰ লগত ধেমালি নকৰিব একচুৱেলি কিন্তু তাৰ এটা ছিষ্টেম আছে তাক ব্ৰেক আউট কৰি দিয়া আমি নাজানি পেলাই কেতিয়াবা জীৱনত ভুল কৰি দিওঁ ৰাইট আৰু তাক ঈশ্বৰে মাৰ্চি কৰে একচুৱেলি দয়া কৰে কিন্তু জনাৰ পিছত যদি আপুনি কৰি থাকে ইউ আৰ ইন ডেঞ্জাৰ জ'ন একচুৱেলি অ'কে অ'কে দেন আমি ভাবিছোঁ লাইক এনেকুৱা আমাৰ কেতিয়াবা আমি ক্ৰিটিচাইজিং স্পিৰিট হয় একচুৱেলি এটা সময়ত হলি স্পিৰিট মোক একদম ষ্ট্ৰংলি কনফাৰ্ম কৰিছে ময়ো কৰি পাইছোঁ একচুৱেলি আমি মানুহক ক্ৰিটিচাইজ কৰি থাকোঁ একচুৱেলি অ'কে আমি ভাল পাওঁ তেওঁলোকৰ বেয়া কথা পাতি একচুৱেলি ইজ এ স্পিৰিট আত্মা হয় একচুৱেলি ফ'ল' কৰিব আমাৰ গোটেই জেনেৰেশ্যনক আৰু সেইকাৰণে আমি বি কেয়াৰফুল হৈ যাম একচুৱেলি
এটো মানে কি হয় আমাক বহুত ভাল লাগে কেনেকৈ আপুনি কেতিয়াবা পাতি পাইছে বেলেগৰ কথা বেয়া কিমান টেষ্টি হয়নে বাইবেলে কৈছে ই ইমান টেষ্টি হয় বুলি কৈছে তোমাৰ হৃদয়লৈ সোমাই যাব আৰু তোমাৰ হৃদয় কাৰাপ্ট বনাই দিব বুলি কৈছে তোমাৰ হৃদয়টো লেতেৰা বনাই দিব বুলি কৈছে আৰু সেইদিনাখন মই বহুত ভয় খালোঁ একচুৱেলিটো হয়নে যে লৰ্ড কেতিয়াবা আমি জাষ্ট এইটো এনজয় কৰি থাকোঁ হয়নে বাট এইটো তোমাক ডেষ্ট্ৰয় বনাই দিব একচুৱেলি ইজ এ স্পিৰিট ডোণ্ট টক বেড এবাউট আ দাস ডোণ্ট থিংক আমি নাভাবিম একচুৱেলি আমি কম এই ডেমনিক স্পিৰিট হয়নে মই কেলে আনৰ জীৱনক কেতিয়াবা মই নিজকে কৈছোঁ তো ইমান লোকৰ জীৱনক লৈ পেলাই কেলে ইমান ব্যস্ত হয়নে আমাৰ নিজৰ জীৱনক লৈ পেলাই ব্যস্ত হ'ব লাগে আমি একচুৱেলি কি কৰিম মই জীৱনত একচুৱেলি কাম নাই নেকি মোৰ ওচৰত হয়নে হালেলুয়া অ'কে দেন আমি কেইটামান এক্সাম্পল আনিছোঁ এক্সট্ৰা মেৰিটেল এফাৰ্টছ মেবি আপোনাৰ ওচৰত আমাৰ ওচৰত নাই হয়নে বাট আজি পৃথিৱীটো চলি আছে কিয় চলি কি চলি আছে ক'লে মানে ফক চলি আছে কৈছে হয়নে এইটো চলি আছে এক্সট্ৰা মেৰিটেল এফাৰ্টছ এটা দুটা তিনিটা হয়নে যিমান পাৰোঁ আমি হয়নে আৰু খুব এনজয় কৰিছোঁ আজি হাজবেণ্ড বেলেগৰ লগত ৱাইফ বেলেগৰ লগত এদিন আপোনাৰ ল'ৰা ছোৱালীও তেনেকৈয়ে হ'ব একচুৱেলি আৰু আপুনি ছাৰপ্ৰাইজ হ'ব এদিন বুলি কৈছে আপোনাৰ ল'ৰা যেতিয়া কোনোবা ছোৱালী ঘৰলৈ লৈ আহিব একচুৱেলি আৰু তেওঁ ক'ব তেওঁ আজি ইয়াতে থাকিব মোৰ গাৰ্লফ্ৰেণ্ড হয় হয়নে আপুনি ছাৰপ্ৰাইজ হ'ব একচুৱেলি হালেলুয়া ডিফেক্টিভ এটিটিউড একচুৱেলি আমাৰ ডিফিটেড মানে আমি হাৰি থকা একচুৱেলি কেতিয়াও যেন মই নিজিকিম জীৱনত মানে এনেকুৱা এটা এটিটিউড আছে আমাৰ একচুৱেলি স্মল মাইণ্ড এণ্ড স্মল ভিজন একচুৱেলি সৰু সৰু ড্ৰিম আমাৰ সৰু সৰু ড্ৰিম খালি মই যেনে তেনে মোৰ পৰিয়ালটো ভালকৈ খালেই হ'ল এইটোহে আমাৰ কাহিনী খালি আমি জীৱনত ধনী হ'ব নোখোজোঁ একচুৱেলি কি কাৰণে ক'লে মানে ছেলফিছ হয় আমি একচুৱেলি আমি স্বাৰ্থপৰ হয় একচুৱেলি ইন দ্য কিংডম অফ পৃথিৱীত মানুহ ধনী হ'বলৈ খোজে স্বাৰ্থপৰৰ কাৰণে একচুৱেলি নিজক চব লাগে কিন্তু ঈশ্বৰৰ ৰাইজত আপুনি ধনী হোৱাৰ এটা কাৰণ আছে যাতে আপোনাৰ জীৱনৰ পৰা কোনোবা ব্লেছিং পায় একচুৱেলি সেইকাৰণে আপুনি ধনী হ'ব লাগে প্ৰাইজ দ্য লৰ্ড আৰু যদি আপুনি নহয় বুলি কৈছে ঈশ্বৰৰ ৰাইজত আপুনি ছেলফিছে হয় একচুৱেলি আপুনি যদি জীৱনত ছাকচেছ হোৱা নাই আপুনি ছেলফিছ মানুহ হয় একচুৱেলি কাৰণ আপুনি নিজেই কষ্ট পাব আৰু গোটেই জেনেৰেশ্যনক কষ্ট দিব আপুনি একচুৱেলি বাট আমি এটা কথা মনত ৰাখিম জীৱনৰ যিকোনো মুহূৰ্তত আপুনি টাৰ্ণ আউট কৰিব পাৰে কিন্তু জীৱনৰ প্ৰথম বছৰকেইটাত যদি অলপ কষ্ট কৰে তেতিয়া বেছি ইজি হয় জীৱনৰ পিছফালে অলপ বেছি কষ্ট হয় কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আপুনি ছাকচেছ হ'ব নোৱাৰে আপুনি 100 বছৰতো ছাকচেছ হ'বলৈ চান্সেছ আছে প্ৰাইজ গড হালেলুয়া স্মল ভিজন সৰু সৰু ড্ৰিম আমি নাৰাখিম ইভেন যদি আমি আমাৰ আব্দুল কালামৰ ভাষাত কওঁ বুলি কৈছে তেওঁ সৰু সপোন বুলি কৈছে অপৰাধ হয় বুলি কৈছে তেওঁ ক্ৰাইম হয় বুলি কৈছে সৰু সপোন খালি মই আৰু মোৰ পৰিয়াল যেনে তেনে মোৰ ল'ৰাটো হ'লেই হ'ল আৰু এইটো যদি আপুনি ভাবি আছে আপুনি যেতিয়া চাৰ্চত আছে আপুনি এটলিষ্ট ভাবিব পাৰিলে মোৰ চাৰ্চৰ ল'ৰাবিলাকক যদি মই কেনেবাকৈ স্পনচাৰ কৰি দিব পাৰোঁ একচুৱেলি কোনোবা যদি মেৰিটিয়াছ ষ্টুডেণ্ট ওলায় তাক যদি মই স্পনচাৰ কৰিব পাৰোঁ ইউনিভাৰ্চিটিলৈ মেডিকেল কলেজলৈ বুলি কৈছে তাৰ কাৰণেই মই ধনী হ'ব লাগে একচুৱেলি ডেটছ দ্য ভিজন অফ গড প্ৰস্পাৰ লেজিনেছ ষ্ট্ৰংহোল্ড হয় একচুৱেলি এলাহ হয়নে কাম কৰিবলৈ মন নাই নকৰোঁ আমাৰ বেষ্ট এফৰ্ট আমি কেতিয়াও নিদিওঁ একচুৱেলি মই নিজকো বাৰ বাৰ পাইছোঁ হয়নে আৰু কৈছোঁ যে ন এনেকুৱা শুই থাকিলে তুমি খালি ৰতনপুৰতে থাকি যাবা একচুৱেলি আৰু যিদিনাখনৰ পৰাই মই ইয়াত আহিছোঁ একচুৱেলি মই অকল বাহিৰত যাব বিচাৰোঁ এইটো কথা নহয় একচুৱেলি মই ব্লেছ কৰিব বিচাৰিছোঁ একচুৱেলি এটলিষ্ট অসমক একচুৱেলি অসমৰ বিলিভাৰ্ছসকলক অসমৰ ইউথক এটলিষ্ট মই নিজকে কৈছোঁ যে নিজকে ষ্ট্ৰেচ কৰা অকণমান একচুৱেলি অকণমান কাম কৰা মৰি আছে আমাৰ ইউথবিলাক একচুৱেলি অকণমান তেওঁবিলাকৰ কাৰণে কাম কৰিবৰ কাৰণে তুমি শুই থাকিব নোৱাৰা এতিয়া একচুৱেলি অকণমান কষ্ট কৰা আৰু আমি জাষ্ট নিজকে ছেটিছফাই কৰিবৰ কাৰণে এলেহুৱা হৈ থাকোঁ একচুৱেলি ডোণ্ট বি চ' ছেলফিছ একচুৱেলি এইবিলাক আমাৰ জীৱনৰ ষ্ট্ৰংহোল্ড হয় ষ্ট্ৰংহোল্ডৰ অন্য এটা শব্দ হৈছে গ্ৰিপ অফ ছৈতান অভাৰ ইয়াৰ মাইণ্ড একচুৱেলি আমাৰ মাইণ্ডৰ ওপৰত ছৈতানৰ ৰাজত্ব একচুৱেলি ষ্ট্ৰংহোল্ড ইজ ইন দ্য মাইণ্ড আপুনি যদি প্ৰশ্ন কৰে দুৰ্গ ক'ত আছে মাইণ্ডত আছে স্পিৰিটত নহয় বডিত নহয় একচুৱেলি ইট ইজ ইন দ্য মাইণ্ড সকলোৱে কওক মাইণ্ড মাইণ্ড ইজ এ পাৰ্ট অফ চৌল একচুৱেলি চৌল মানে মাইণ্ড নহয় একচুৱেলি অ'কে কিন্তু বাইবেলত যদি আমি হাৰ্ট বা মাইণ্ড কেতিয়াবা ইণ্টাৰচেঞ্জেবলি ইউজ হৈছে ৱৰ্ড বাট আমি মাইণ্ডৰ বিষয়ে অকণমান চাম একচুৱেলি হোৱাট ইজ মাইণ্ড ইজ ইট ইজ এ মাইণ্ড ছেট ষ্ট্ৰংহোল্ড মানে এইটো মাইণ্ড ছেটিংছ হৈছে ফৰ্টিফাইড বাই ডেমন স্পিৰিটছ একচুৱেলি পবিত্ৰ আত্মাৰ পৰা নহয় একচুৱেলি যিটো মাইণ্ড ছেটিং আপোনাৰ ওচৰত আছে এই ছেটিংছটো পবিত্ৰ আত্মাৰ মতে নহয় ছয়তানৰ আত্মাৰ মতে হয় একচুৱেলি ভেৰি ষ্ট্ৰংলি আমি নিজকে কেতিয়াবা ক'ম যে এইবিলাক যে মই চিন্তা কৰি থাকোঁ কি মোক পবিত্ৰ আত্মাই কয় এইবিলাক চিন্তা কৰিবলৈ এনেকুৱা কথা ক'বৰ কাৰণে কি মোক পবিত্ৰ আত্মাই ইনস্পায়াৰ কৰে কওঁ তাৰ বেয়া কওঁ হয়নে পবিত্ৰ আত্মাটো কেতিয়াও এনেকুৱা নকয় হয়নে মই নিজকে কৈছোঁ তেনেকুৱা হয়নে তোক এনেকুৱা পবিত্ৰ আত্মা দিয়া আইডিয়া হয়নে
মাইণ্ডছেট মানে কি যদি আমি ডিফাইন কৰোঁ তেতিয়াহ'লে মাইণ্ডছেট ইজ এ ছেট অফ আইডিয়াজ একচুৱেলি আমাৰ আইডিয়াবিলাকৰ ছেটিং মানে ছেট হয় এটা ছেট বুলি ক'লে আপুনি কাপ ছেট বুজি পাইছে হয়নে কাপ ছেট বুলি ক'লে চব থাকে যে তাত হয়নে আইডিয়াছৰ আমাৰ ছেটে ছেট হয় এইটো ভেলু ছিষ্টেম আমাৰ যিবিলাক ভেলু ছিষ্টেম মূল্যবোধ হয়নে মূল্যবোধৰ এটা ছিষ্টেম আছে পাৰ্স্পেক্টিভ মানে আমাৰ আমি কি ক'ম এইটো এই হিন্দীত যদি ক'ম নজৰিয়া বুলি যে আমি কওঁ হয়নে সেইটো মানে পাৰ্স্পেক্টিভ এণ্ড এ ভিউ পইণ্ট আমাৰ এটা অপিনিয়ন আছে একচুৱেলি আমি তেনেকুৱা লেন্সৰে এনেকুৱা এটা চশমা পিন্ধি আছোঁ আমি হয়নে আৰু সেইটো চশমাৰেই চব বস্তু দেখি পায় আপুনি হয়নে আৰু এই চশমাটো ক'লা পিন্ধি থৈছে আপুনি হয়নে আৰু তাৰপিছত চব ক'লা দেখিছে আপুনি হয়নে আৰু সদায় ব্লেম কৰিছে এই বস্তুটো ক'লা সেইটো ক'লা হয়নে কিন্তু আপোনাৰ চকুত এটা গ্লাছ লাগি আছে আপোনাৰ চিন্তাতে আপুনিতো ৰাইট বুলি ভাবি আছে কিন্তু এইটো যে ৰং একচুৱেলি আৰু সেইটো ৰং হৈ থকাৰ কাৰণে আপুনি চবক ৰং দেখি আকৌ একচুৱেলি এইটো কুলা লাগি আছে গোটেই প্ৰব্লেমটো তাত আছে একচুৱেলি হালেলুয়া চবত ভুল দেখে আপুনি একচুৱেলি স্কুল গ'লে স্কুলত ভুল ঘৰত থাকিলে ঘৰত ভুল এইটো হ'লে এইটো ভুল হয়নে তেতিয়া আপুনি এবাৰ চিন্তা কৰিব চব ভুল হ'ব পাৰে জানো একচুৱেলি চবটো ভুল কেতিয়াও নহয় গতিকে মই কিবা এটা পিন্ধি আছোঁ হয়নে প্ৰাইজ গড হালেলুয়া অ'কে দ্য ৱে উই চি থিংছ পাৰ্স্পেক্টিভ মানে যি নজৰিয়াৰে আমি চাওঁ বিষয়বস্তুক আমাৰ পাৰ্স্পেক্টিভ আৰ ডিফাৰেণ্ট বিকজ অফ আৰ মাইণ্ডছেট আমাৰ পাৰ্স্পেক্টিভবোৰ আমাৰ চোৱাৰ দিশবোৰ বেলেগ বেলেগ হয় কাৰণটো হৈছে মাইণ্ডছেটৰ কাৰণে হয় মাইণ্ড টু ছেট মানে আমি উদাহৰণত কৈছোঁ যে চশমা এটা যে পিন্ধি থৈছে আপুনি আপোনাৰ মাইণ্ডত হয়নে সেইটো কাৰণে আপুনি তেনেকৈ দেখে কিছুমান মানুহে যেতিয়া ফেইল হয় জীৱনত তেওঁলোকে ভাবে এণ্ড অফ লাইফ জীৱনৰ শেষ হয়নে আৰু কোনোবা বেলেগ মানুহ যেতিয়া ফেইল হয় তেওঁলোকে ভাবে যে এইটো মোৰ ছাকচেছৰ আৰম্ভণি দুইটা বেলেগ বেলেগ ধাৰণা এইটো জাষ্ট মাইণ্ডছেটৰ কাৰণে হয় কোনোবা মানুহক তুমি ইনচাল্ট যেতিয়া আমি ইনচাল্ট কৰোঁ তেওঁ আপোনাক ৰিভেঞ্জ ল'বলৈ ট্ৰাই কৰিব একচুৱেলি আৰু আন এটা মানুহক যেতিয়া আপুনি ইনচাল্ট কৰিব তেওঁ তাক এনকাৰেজমেণ্ট হিচাপে ল'ব একচুৱেলি আৰু জীৱনত ছাকচেছ হৈ যাব একচুৱেলি তো এইটো মাইণ্ড ছেটিংছ হয় কেনেকুৱা মাইণ্ড ছেটিংছত আপুনি আহিছে আৰু লাৰ্জলি আমাৰ ল'ৰা ছোৱালীৰ মাইণ্ড ছেট হয় ঘৰৰ পৰা একচুৱেলি মা দেউতাৰ পৰা আপোনাৰ যেনেকুৱা মাইণ্ড ছেটিংছ আছে বাহিৰত গৈ পেলাই তেওঁলোকে তেনেকেই দেখি পাব একচুৱেলি অ'কে আমাৰ কেতিয়াবা ল'ৰা ছোৱালী খুব ইন'চেণ্ট থাকে বাহিৰত গৈ পেলাই সিহঁতি বুজিয়ে নাপায় একচুৱেলি কি হৈ আছে মানে এইবিলাক হয়নে চ' আমি চাব লাগিব যে আমাৰ মাইণ্ড ছেট হ'ল কেনেকুৱা একচুৱেলি আৰু সেইকাৰণে বি কেয়াৰফুল আমাৰ পেৰেণ্টছসকল বিশেষকৈ কেনেকৈ মাইণ্ড ছেটিং আপোনাৰ ওচৰত আছে একচুৱেলি কোনটো গ্লাছ আপুনি পিন্ধি আছে মেগনিফাই গ্লাছ পিন্ধি থাকিব একচুৱেলি মেগনিফাই গ্লাছ যি বস্তু দেখিলেও ভাল দেখে একচুৱেলি হয়নে সেইবুলি বেয়া বস্তু ভাল দেখিব নালাগে হয়নে সৰু বস্তুটো ডাঙৰ দেখে হয়নে হালেলুয়া কোনোবা ইনচাল্ট কৰিলে আপুনি ক'ব লাগে প্ৰেইজ গড আহি আছোঁ ৰ'বা হয়নে আজি আপোনাক কোনোবা কাৰোবাক বাইক বিচাৰিছিলে দিয়া নাই হয়নে আপুনি তেওঁক বেয়া পাব নালাগে ক'ব পাঁচ বছৰৰ পিছত আহি আছোঁ হয়নে আহি আছোঁ মই প্ৰেইজ গড হালেলুয়া আমেন চ' এইকাৰণে কোৱা আছে আৱাৰ মাইণ্ড ছেট ফৰ্মড বিকজ অফ ফেমিলি বেকগ্ৰাউণ্ড ছ'চাইটি পাষ্ট এক্সপিৰিয়েঞ্চ এণ্ড লাৰ্জলি এনভাইৰনমেণ্ট আমাৰ মাইণ্ড ছেটিং বিশেষকৈ ক'ৰ পৰা আহে বুলি ক'লে মানে মানে আমাৰ ছেটিংছ কেনেকৈ হৈছে আমাৰ মাইণ্ডটো এইটো হৈছে ফেমিলিৰ কাৰণে একচুৱেলি আমাৰ পৰিয়ালৰ কাৰণে ঘটে ছ'চাইটি সমাজত যিখন সমাজত আমি থাকোঁ দেন পাষ্ট এক্সপিৰিয়েঞ্চ আমাৰ অভিজ্ঞতাবিলাক আমাৰ অভিজ্ঞতাবোৰ যদি ভাল নহয় বিশেষকৈ ঈশ্বৰৰ লগত আমি অলৰেডি ঈশ্বৰৰ কাৰণে এটা ধাৰণা লৈ থাকে ঈশ্বৰ কি কৰিব আৰু হয়নে কাৰণ আমাৰ ধাৰণা তাৰ লগত ভাল নাই একচুৱেলি এণ্ড লাৰ্জলি এনভাইৰনমেণ্ট আপোনাৰ পৰিৱেশ কোনটো পৰিৱেশত আপুনি থাকে পৰিৱেশ মানে আপোনাৰ ছৰাউণ্ডিং যাৰ লগত আপুনি বেছি সময় অতিবাহিত কৰে সেইটোৱে আপোনাৰ পৰিৱেশ আৰু আপোনাৰ পৰিৱেশে নিৰ্ণয় কৰিব আপোনাৰ জীৱনত ৰিজাল্ট কি হ'ব একচুৱেলি কাৰণ পৰিৱেশে আপোনাক থিংকিং পেটাৰ্ণ দিয়ে থিংকিং পেটাৰ্ণে আপোনাক বিলিফ ছিষ্টেম দিয়ে বিলিফ ছিষ্টেমে আপোনাক একশ্যন দিয়ে আৰু একশ্যনে আপোনাক ৰিজাল্ট দিয়ে আৰু সেইকাৰণে যদি এনভাইৰনমেণ্ট বুলি কণ্ট্ৰল হৈ যায় ৰিজাল্ট কণ্ট্ৰল হৈ যাব একচুৱেলি হালেলুয়া মাজৰবিলাক অট'মেটিক কণ্ট্ৰল হ'ব একচুৱেলি আপুনি যদি এনভাইৰনমেণ্ট কণ্ট্ৰল কৰে অল দ্য টাইম ছ'চিয়েল মিডিয়া চাই থাকিব তাৰপিছত ঘৰত শান্তি বিচাৰিব হয়নে হাজবেণ্ডৰ কাৰণে কি কৰিব লাগে নাজানে ৱাইফৰ কাৰণে কি কৰিব লাগে নাজানে গোটেই দিনটো ঘূৰি থাকিম মানে তাৰপিছত ঘৰত গৈ পেলাই আমি আমি ভাবিম যে মোক ৰজাৰ নিচিনা ব্যৱহাৰ দিব লাগে নন চেন্স বুলি কৈছে এতিয়া মিনিংলেছ অ'কে চ' আমি কৈছোঁ যে উই আৰ দ্য এক্সপ্ৰেশ্যন অফ আৱাৰ মাইণ্ড আমি প্ৰকৃততে আমাৰ মাইণ্ডৰ এক্সপ্ৰেশ্যন হয় আমাৰ ভিতৰত যিটো মাইণ্ড আছে আমাৰ বাহিৰত জীৱনৰ যিবিলাক ৰিজাল্ট আছে এইটো আমাৰ আত্ম মানে বহিঃপ্ৰকাশ ঘটিছে একচুৱেলি এইটো অলৰেডি আমাৰ মাইণ্ডত আছে ভেৰি পাৱাৰফুল এণ্ড ট্ৰুথ আপোনাক ভাল লাগিলেও বেয়া লাগিলেও মোকো মই নিজকে কৈছোঁ দিগন্ত তোমাৰ জীৱনত আজি যি আছে তুমি যি হৈছা এই সকলোবিলাক তোমাৰ মাইণ্ডৰ কাৰণে হয় একচুৱেলি এইটো জাষ্ট কোনো বেলেগ কাৰণ নাই অকণমান হ'ব পাৰে পৰিয়ালৰ কাৰণে এনভাইৰনমেণ্টৰ কাৰণে কিন্তু লাৰ্জলি তোমাৰ মাইণ্ড ছেটিঙৰ কাৰণে হৈছে একচুৱেলি তুমি জীৱনত ফেইল হৈছা তোমাৰ কাৰণেই হৈছা একচুৱেলি
Your life is your responsibility.